নমস্কার বন্ধুরা, মই পল্লা আৰু স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল মাটিৰ মানুহলৈ। আজি হৈছে 5 ছেপ্টেম্বৰ, অৰ্থাৎ শিক্ষক দিৱস। আৰু এই শিক্ষক দিৱসত আমাৰ পূজনীয় শিক্ষাগুৰুসকললৈ আনিছোঁ 2 লাইক। যদি ভাল লাগে লাইক কৰিব আৰু আপোনালোকৰ প্ৰিয় শিক্ষকসকলৰ লগত থকা মেমৰি কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। এতিয়া আহক বেছি দেৰি নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি হৈছে 5 ছেপ্টেম্বৰ, দেখাত আজি ৰবিবাৰ, কিন্তু আজি সকলোৱে স্কুললৈ যাব কাৰণ আজি শিক্ষক দিৱস। আমিতো সদায় গুৰুক সন্মান কৰোঁ, কিন্তু আজি অকণমান স্পেচিয়েল। আজি আমাৰ দেশৰ প্ৰথম উপৰাষ্ট্ৰপতি তথা দ্বিতীয় ৰাষ্ট্ৰপতি ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণ ডাঙৰীয়াৰ জন্মদিন তথা শিক্ষক দিৱস। আৰু এই শিক্ষক দিৱসৰ বাবে 2 লাইন আমাৰ পূজনীয় শিক্ষাগুৰুসকললৈ। মন দি শুনিব। আৰু শিক্ষাগুৰু, অন্তৰৰ পৰা যাচিলোঁ অশেষ ধন্যবাদ মোৰ এই অন্ধকাৰ জীৱনটোত এটি চাকি হৈ উজ্বলাই তোলাৰ বাবে, ভাল বেয়া সত্য অসত্যৰ লগত পৰিচয় কৰাৰ বাবে, হেজাৰ বৰিং ক্লাছটোকো আপোনাৰ ষ্টাইলত ইণ্টাৰেষ্টিং বনোৱাৰ বাবে। অবুজন আছিলোঁ তথাপি ধৈৰ্য সহকাৰে হেজাৰবাৰ বুজোৱাৰ বাবে অন্তৰৰ পৰা আপোনাক অশেষ ধন্যবাদ। শিক্ষকো যে আমাৰ বন্ধু হ'ব পাৰে তাৰ প্ৰমাণ দিয়াৰ বাবে। আপুনিতো এনেকুৱা কিছুমান জ্ঞান দিছিল যি কিতাপত কটোৱে নাছিল। আপুনি যেতিয়াই ক্লাছত আহিছিল মাছৰ বজাৰ যেন লগা পৰিৱেশটোও নিতাল মাৰিছিল। আপোনাৰ সেইষাৰ শব্দ এতিয়াও কাণত ভাহি উঠে, তহঁত কেতিয়া যাবিগে, তহঁত গ'লে দিব স্কুলখন। তেতিয়া এনেকুৱা লাগিছিল যেন আমাক আপুনি বেয়া পায়, আমাক আপুনি মৰমে নকৰে। কিন্তু আমাৰ ধাৰণা ভুল কৰি আপুনিতো বিদায় চকু পানী টোকা সেই ছাৰজন। এয়াইতো কাৰণ আমাৰ মন গ'লেও আপোনাৰ স্থানত বহুৱাব নোৱাৰোঁ আনক। ছাৰ, আপোনাক অন্তৰৰ পৰা অশেষ ধন্যবাদ আজি যি সেই ঠাইত আছোঁ লৈ অহাৰ বাবে, আমাক কি ভাল কি বেয়া তাৰ পাৰ্থক্য বুজোৱাৰ বাবে, আমি কৰা ভুলবোৰ অতি মৰমেৰে শুধৰাই দিয়াৰ বাবে অন্তৰৰ পৰা অশেষ ধন্যবাদ। শিক্ষকো যে বন্ধু হ'ব পাৰে তাৰ প্ৰমাণ দিয়াৰ বাবে যে শিক্ষক দিৱসৰ দিনাখন পৃথিৱীৰ সকলো নমস্য শিক্ষকলৈ জনালোঁ অভিনন্দন, যাতে সকলোৱে এনেকৈ আমাৰ ভৱিষ্যত প্ৰজন্মক আগবঢ়াই নিয়াত, সুপথত নিয়াত যেন সদায় হাত আগবঢ়ায় তাৰে কামনা কৰিব।